নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি অলপ ব্যতিক্ৰমী ভিডিঅ' এটা লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। আজি ক'ম এটা ৰহস্যময়ী মন্দিৰৰ বিষয়ে, যিটো আপোনাৰ আৰু মোৰ একেবাৰে ওচৰত আছে, মানে গুৱাহাটী মহানগৰীৰ নীলাচল পাহাৰত অৱস্থিত আমাৰ সকলোৰে পৰিচিত মা কামাখ্যাৰ মন্দিৰ। আৰু এই মন্দিৰৰ ৰহস্য বৰ্তমানেও বিজ্ঞানে উদ্ঘাটন কৰিবলৈ সক্ষম হোৱা নাই। কামাখ্যা হৈছে মাৰ 51খন শক্তিপীঠৰ এখন অন্যতম শক্তিপীঠ, আৰু যাৰ ৰহস্যই বাকী মঠ মন্দিৰবিলাকৰ পৰা এই কামাখ্যা মন্দিৰক পৃথক কৰি ৰাখে। তো শক্তিপীঠ সৃষ্টিৰ আঁৰৰ ৰহস্য জানিবলৈ হ'লে দক্ষৰ জীয়ৰী পাৰ্বতীয়ে দক্ষৰ বিনা অনুমতিতেই মহাদেৱৰ লগত বিয়াত বহিছিল, আৰু সেয়েহে এবাৰ যজ্ঞ পাতোঁতে বিনা নিমন্ত্ৰণে সতী গৈ যজ্ঞস্থলীত উপস্থিত হৈছিল, আৰু জীয়েকক দেখি দক্ষৰ খঙে চুলি ৰাগ পাইছিল আৰু মহাদেৱৰ বদনাম কৰিবলৈ আৰম্ভ কৰিছিল। আৰু সতীয়ে মহাদেৱৰ বদনাম সহ্য কৰিব নোৱাৰি যজ্ঞস্থলীতে সতীয়ে প্ৰাণ আহুতি দিছিল। আৰু পিছত যেতিয়া মহাদেৱে গম পাইছিল, খঙতে তেওঁ পত্নীৰ মৃতদেহটো কান্ধত লৈ গোটেই বিশ্ব ভ্ৰমণ কৰিবলৈ আৰম্ভ কৰিছিল। আৰু মহাদেৱৰ এই ৰুদ্ৰমূৰ্তি দেখি উপায়ন্তৰ হৈ বিষ্ণুৱে নিজৰ সুদৰ্শন চক্ৰৰে সতীৰ মৃতদেহ খণ্ড খণ্ডকৈ কাটি দিবলগীয়া হৈছিল, আৰু এই খণ্ডবোৰ য'তেই পৰিছিল তাতেই একো একোখন শক্তিপীঠ গঢ়ি উঠিছিল। আৰু সেই 51খন শক্তিপীঠৰ অন্যতম এখন হৈছে এই কামাখ্যা। সতীৰ যোনি অংশটো নীলাচল পাহাৰত পৰিছিল আৰু তাৰ পৰাই এই কামাখ্যা মন্দিৰ প্ৰতিষ্ঠা হৈছিল। আৰু এই মন্দিৰত যোনিক পূজা কৰা হয়, যাক গৰ্ভগৃহত স্থাপন কৰা হৈছিল, আৰু এই যোনিৰ পৰাই অহৰহ পানী ওলাই থাকে। প্ৰতিবাৰেই কামাখ্যা মন্দিৰত অম্বুবাচী মেলা মহা ধুমধামেৰে আয়োজন কৰা হয়। অম্বুবাচী হৈছে আমাৰ হিন্দু ধৰ্মৰ এক বছৰীয়া উৎসৱ, আৰু জনবিশ্বাস মতে আহাৰ মাহৰ মৃগশিৰা নক্ষত্ৰৰ তিনিপদ যোৱাৰ পিছত চতুৰ্থ পাদৰ পৰা আৰম্ভ কৰি আত্যা নক্ষত্ৰৰ প্ৰথম পাদৰ ভিতৰত পৃথিৱী বা মা ধৰিত্ৰী ঋতুমতী হয়, আৰু এই সময়খিনিতে কামাখ্যা মাও ঋতুমতী হয়। আৰু এই তিনিদিন সময় কামাখ্যা মন্দিৰৰ দুৱাৰ বন্ধ থাকে আৰু ভক্তসকলৰ বাবেও দেৱী দৰ্শন নিষিদ্ধ থাকে। অম্বুবাচীৰ সময়ত দেশ বিদেশৰ পৰা ধৰ্মপ্ৰাণ ৰাইজ কামাখ্যা ধামলৈ ঢাপলি মেলে, আৰু যেতিয়া দুৱাৰ মুকলি কৰা হয় তো ভক্তসকলৰ মাজত প্ৰসাদ হিচাপে বিলোৱা হয় এক ৰঙা বস্ত্ৰ। আৰু আমি সাধাৰণতে বেলেগ বেলেগ মন্দিৰবিলাকত প্ৰসাদ হিচাপে বেলেগ বেলেগ বস্তু পাওঁ, কিন্তু কামাখ্যা মন্দিৰৰ প্ৰসাদ হৈছে এই ৰক্ত বস্ত্ৰ। অম্বুবাচীৰ সময়ত বিভিন্ন ঠাইৰ পৰা তান্ত্ৰিকসকল ইয়ালৈকে ঢাপলি মেলে তন্ত্ৰ সাধনাৰ কাৰণে, আৰু বিশ্বাস অনুসৰি এজন তান্ত্ৰিকে তেওঁ তন্ত্ৰ সাধনাত সিদ্ধি লাভ নকৰে তেতিয়ালৈকে যেতিয়ালৈকে তেওঁ মা কামাখ্যাৰ আশীৰ্বাদ লাভ নকৰে। এই মন্দিৰে মহিলাসকলৰ প্ৰজনন ক্ষমতাৰ কথা সোঁৱৰায়, লগতে আৰু এটা কথা সোঁৱৰায় যে মা যিকোনো ৰূপতেই পবিত্ৰ হয়। এই ৰহস্যবোৰে কামাখ্যা মন্দিৰক আন আন বেলেগ মন্দিৰবিলাকৰ পৰা পৃথক কৰি ৰাখে। আমি সদায় গৌৰৱবোধ কৰোঁ যে আমি এনেকুৱা এখন পুণ্যভূমিত জন্ম লাভ কৰিছোঁ। এইবাৰৰ 2023 চনৰ অম্বুবাচীৰ প্ৰবৃত্তিৰ সময় হৈছে 22 জুন, 6 আহাৰ, ৰাতি 2:32, আৰু নিবৃত্তিৰ সময় হৈছে 26 জুন, 10 আহাৰ, দিনৰ 2:56। যদি ভিডিঅ'টো চাই ভাল পায় প্লিজ মোৰ চেনেলটোত ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।